মোৰ মৰমৰ বন্ধু বান্ধৱীসকল আপোনালোকক আকৌ এবাৰ মই মোৰ ইউটিউব চেনেল ANSS একাডেমীলৈ আন্তৰিকভাৱে স্বাগতম জনাইছোঁ। আপোনালোকৰ লগত মই আজি ডিষ্ট্ৰিক্ট ৱাইজ লয়াৰ প্ৰাইমাৰী এছামিছ মিডিয়ামৰ যিখন কাট অফ মাৰ্ক, সেই কাট অফ মাৰ্ক ৰিলেটেড আৰু আপোনালোকে ডিষ্ট্ৰিক্টখন কেনেকৈ চুজ কৰিব, ডিষ্ট্ৰিক্ট চুজ কৰাৰ ক্ষেত্ৰত আপোনালোকৰ সহায়ক হোৱা ধৰণে কিছুমান তথ্য আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব আৰু আপোনাৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব। আৰু যদি মোৰ চেনেললৈ নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি কাগজত থকা বেল আইকনটো প্ৰেছ কৰি থ'বলৈ নাপাহৰিব। মই আপোনালোকক এনেকুৱা কিছুমান তথ্য লৈ আহিম যে আপুনি হায়াৰ ছেকেণ্ডেৰী হয়তো আপোনাৰ পাৰ্চেণ্টেজ হাই আছে, ডি এল এডত আপোনাৰ যথেষ্ট পাৰ্চেণ্টেজ হাই আছে, তেতিয়াহ'লে আপুনি চাকৰি পাবনে? আপুনি এইটো ধাৰণা লৈ আছে নেকি যে মই ডি এল এডত হায়েষ্ট পাৰ্চেণ্টেজটো হাই আছে, মোৰ হায়াৰ ছেকেণ্ডেৰীত মাৰ্কখিনি হাই আছে, গতিকে মই এইবাৰ চাকৰিটো পাই যাম? মানে মই কৈ আছোঁ এল পি স্কুলৰ মানে লয়াৰ প্ৰাইমাৰী এছামিছ মিডিয়ামৰ যিখিনি কেণ্ডিডেট আছে, ডিষ্ট্ৰিক্টৱাইজ যিখিনি ভেকেঞ্চি লিষ্ট আছে, তাত কিন্তু ডিষ্ট্ৰিক্টৱাইজ যিবোৰ ডিষ্ট্ৰিক্টত মানে পোষ্ট কম আছে সেইবোৰ ডিষ্ট্ৰিক্টত কাট অফ মাৰ্কটো হাই যাব, যিবোৰ ডিষ্ট্ৰিক্টত পোষ্ট অলপ বেছি আছে সেইবোৰত কাট অফ মাৰ্কটো অলপ কম যাব। ঠিক আছে, আপোনালোকে এইটো ভাবিছে নেকি যে মই হাই ছেকেণ্ডেৰীত মোৰ মাৰ্ক বেছি আছে গতিকে মোৰ এল পি স্কুলত মই চাকৰিটো পাই যাম, বা মোৰ ডি এল এডত পাৰ্চেণ্টেজ আৰু হায়াৰ ছেকেণ্ডেৰী পাৰ্চেণ্টেজ যিহেতু মোৰ বেছি আছে গতিকে মই এইবাৰ চাকৰিটো পাই যাম বুলি আপোনালোকে যে ধাৰণা লৈ বহি আছে, তেতিয়াহ'লে আপোনালোকৰ ধাৰণাটো ভুল। আপোনালোকে হায়াৰ ছেকেণ্ডেৰী বা ডি এল এডত আপোনালোকৰ পাৰ্চেণ্টেজ হাই থাকিলে আপোনালোকে এইবাৰ চাকৰি নাপাব। কিন্তু কিয় নাপাব? যোৱাবাৰ যিবোৰ কেণ্ডিডেটে হায়াৰ ছেকেণ্ডেৰী আৰু ডি এল এডত পাৰ্চেণ্টেজ হাই আছিল সেইবোৰ কেণ্ডিডেটে চাকৰি অলৰেডি পাই গৈছে। কিন্তু আপোনাৰ যদি মোটামুটি হাই আছে পাৰ্চেণ্টেজ কিন্তু আপুনি চাকৰিটো কিয় নাপাব, তাৰ কাৰণে মই আপোনালোকৰ তথ্য সহকাৰে মই আপোনালোকক দেখাবলৈ যত্ন কৰিম। আপোনালোকে জানে যে যোৱাবাৰ যিটো কাট অফ মাৰ্কৰ লিষ্ট প্ৰস্তুত কৰা হৈছিল ডিষ্ট্ৰিক্ট ৱাইজ, সেইটো হৈছিল মানে টেটৰ মাৰ্ক। সেই কেণ্ডিডেটখিনিয়ে টেটত যিমান মাৰ্ক পাইছিল সেই মাৰ্কৰ পাৰ্চেণ্টেজ হ'লে সেই পাৰ্চেণ্টেজটো হায়াৰ ছেকেণ্ডেৰী পাৰ্চেণ্টেজ আৰু ডি এল এডৰ পাৰ্চেণ্টেজ এই তিনিটা পাৰ্চেণ্টেজ একেলগে যোগ কৰি যিমানখিনি মাৰ্ক হৈছিল সেই হিচাপতে যোৱাবাৰৰ কাট অফ মাৰ্কটো প্ৰস্তুত কৰা হৈছিল। কিন্তু এইবাৰ আপোনালোকে হয়তো জানে যে আপোনালোকৰ এইবাৰৰ কাট অফ মাৰ্কৰ যিখন মানে কাউণ্ট, এইবাৰ কাউণ্টটো বা এইবাৰৰ কেলকুলেশ্যনটো অলপ বেলেগ ধৰণৰ হ'ব। আপোনাৰ যিটো টেটৰ আপোনাৰ যিমানখিনি পাৰ্চেণ্টেজ আপুনি পাইছে, আপুনি ধৰক টেটত এশ মাৰ্ক পাইছে, তো এশ মাৰ্কৰ পাৰ্চেণ্টেজ উলিয়াই তাৰ পৰা টেটৰ পৰা আটাইতকৈ বেছি মাৰ্ক মানে 85% মাৰ্ক আপোনাৰ টেটৰ পৰা আহিব, বাকী হায়াৰ ছেকেণ্ডেৰীৰ পৰা 5% আৰু ডি এল এডৰ পৰা 5%। তো বাকী মানে 5% আৰু 5% নগণ্য এটা মাৰ্ক, আপোনাৰ হায়াৰ ছেকেণ্ডেৰী পাৰ্চেণ্টেজ যদি হাই আছে তাৰ পৰা মাত্ৰ 5% মাৰ্ক আহিব, ডি এল এডৰ পাৰ্চেণ্টেজ আপোনাৰ হাই আছে তথাপিও তাৰ পৰা মাত্ৰ 5% মাৰ্কহে আহিব, আৰু আপোনাৰ টেটৰ পৰা আহিব 85% মাৰ্ক। তো যিবোৰ কেণ্ডিডেটে টেটৰ মাৰ্ক হাই আছে সেইবোৰ কেণ্ডিডেটে যোৱাবাৰ মেৰিট লিষ্টত নাম অহা নাই, কাৰণ তেওঁৰ সেই কেণ্ডিডেটজনৰ হায়াৰ ছেকেণ্ডেৰী বা ডি এল এডত মাৰ্ক কম আছিল। যিবোৰ কেণ্ডিডেটৰ হায়াৰ ছেকেণ্ডেৰী আৰু ডি এল এডত পাৰ্চেণ্টেজ কম থকাৰ কাৰণে যোৱাবাৰ মেৰিট লিষ্টত নাম নাহিল, কাৰণ সেই কেণ্ডিডেটৰ যদি টেটৰ মাৰ্ক যথেষ্টখিনি আছে, টেটত বহুত মাৰ্ক পাইছে, সেইবোৰ কেণ্ডিডেটে এইবাৰ চাকৰি পোৱাৰ যথেষ্টখিনি সম্ভাৱনা আছে, কাৰণ টেটৰ পৰা 85% আহিব, হায়াৰ ছেকেণ্ডেৰী আৰু ডি এল এডৰ পৰা মাত্ৰ 5% মাৰ্কহে এড হ'ব। তো মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আৰু এটা কথা কৈছে, যিবোৰ কেণ্ডিডেটে চাকৰি পাই গৈছে সেইটোতে পাইছেই, আৰু যিবোৰ কেণ্ডিডেটে চাকৰি পোৱা নাই হয়তো বহুত কেইবাৰ টেষ্টত পাছ কৰিছে, চিটেড দিছে, যিবোৰ কেণ্ডিডেটৰ মানে হায়াৰ ছেকেণ্ডেৰী আৰু ডি এল এডৰ পাৰ্চেণ্টেজ কম সেইবোৰ কেণ্ডিডেটে কিন্তু কি কৰা নাই, মানে যোৱাবাৰ বা তাৰ আগৰবাৰ যিবোৰ মানে অসমত যিবোৰ ৰিক্ৰুইটমেণ্ট হৈছে, এডভাৰটাইজমেণ্ট হৈছে, তাত যিখিনি কেণ্ডিডেটে তেওঁলোকৰ নাম কিন্তু তেওঁলোকে এপ্লাই কৰিছে, আপোনালোকে হয়তো এপ্লাই কৰিছে, সেইবোৰ কেণ্ডিডেটৰ নাম কিন্তু অহা নাই মেৰিট লিষ্টত। কিয় অহা নাই? কাৰণ হায়াৰ ছেকেণ্ডেৰী ডি এল এডত মাৰ্ক কম থকাৰ কাৰণে। এইবোৰ কেণ্ডিডেটে কিন্তু বাৰে বাৰে টেট দি থাকি বহুতকেইটা টেটত পাছ কৰা আছে, ধৰক এল পি স্কুলত ডাবল পাছ কৰা এনেকুৱা কেণ্ডিডেটো আছে, বা এম ই স্কুলতো পাছ কৰা আছে, চি টেটত দুবাৰ তিনিবাৰ পাছ কৰা কেণ্ডিডেটো আছে। তো এইবাৰ কেণ্ডিডেটজনে কি কৰিব, যিহেতু 85% মাৰ্ক টেটৰ পৰা এল পি স্কুলৰ কাৰণে আহিব, তো সেই কেণ্ডিডেটজনে কি কৰিব, যিখন টেটত এই কেণ্ডিডেটজনে হায়েষ্ট মাৰ্ক পাইছে, ধৰক আপোনাৰ চি টেটত যদি 110 বা 115 এনেকুৱা মাৰ্ক পাইছে, এতিয়া ধৰক অসম টেট, সেই আসাম টেটত তেওঁ 100 বা 96 বা 95 এনেকুৱা নাম্বাৰ পাইছে, গতিকে সেই কেণ্ডিডেটজনে কি কৰিব, যিখন টেটত বেছি নাম্বাৰ পাইছে সেই টেটৰ চাৰ্টিফিকেট দি সেই কেণ্ডিডেটজনে কি কৰিব, এপ্লাই কৰিব। তো সেই চাৰ্টিফিকেট যদি এপ্লাই কৰে, সেই টেটত যিহেতু বেছি নাম্বাৰ পাইছে, গতিকে সেই কেণ্ডিডেটজনৰ টেটৰ পৰা 85% মাৰ্ক আহিব।
তো সেই টেটৰ কেণ্ডিডেট সেই কেণ্ডিডেটজনৰ কাৰণে এবাৰ এডভান্টেজ হ'ব। সেই কেণ্ডিডেটজনে এইবাৰ চাকৰি পোৱাৰ মানে হাণ্ড্ৰেডৰ ভিতৰত 100% সম্ভাৱনা আছে। হায়াৰ ছেকেণ্ডেৰী ডিএলএডৰ পাৰ্চেণ্টেজ কম থকাৰ কাৰণে বঞ্চিত হৈ আছিল, কিন্তু বাৰে বাৰে টেট দিয়াৰ ফলত কেইবাটাও টেটত পাছ কৰিছে, হয়তো চি টেটত ডাবল পাছ কৰা আছে বা আসাম টেটত ডাবলকৈ পাছ কৰা আছে। সেই কেণ্ডিডেটজনে কি কৰিব আপোনালোকে এবাৰ চিন্তা কৰক। সেই কেণ্ডিডেটজনে যিখন টেটত বেছি নাম্বাৰ আছে সেই টেটৰ চাৰ্টিফিকেট দিহে এইবাৰ এপ্লাই কৰিব। চ' এই ক্ষেত্ৰত মই আপোনালোকক কিছুমান তথ্য এতিয়া দেখাম। আপোনালোকক যদি ধৰক যিব এটা কেণ্ডিডেট যিজনে হয়তো টেটত মানে 100 মাৰ্ক পাইছে, মানে টেটৰ কিমান মাৰ্কৰ পৰীক্ষা হয়, 150 মানে 150 মাৰ্কৰ পৰীক্ষাৰ ভিতৰত এই কেণ্ডিডেটজনে যদি 100 মাৰ্ক পাইছে তেতিয়াহ'লে সেই কেণ্ডিডেটজনৰ টেটৰ পাৰ্চেণ্টেজ হ'বগৈ 66.667 টেটৰ পাৰ্চেণ্টেজ। তো সেই 66.667 যিটো টেটৰ পাৰ্চেণ্টেজ হ'ল তাৰ পৰা 80% যদি অনা হয় যোগ কৰা হয় চৰি 80% হয় 85% 85% মাৰ্ক যদি তাৰ পৰা আনি যোগ কৰা হয় তেতিয়াহ'লে টেটৰ পৰাই আহিব 56.667%। আৰু বাকী হায়াৰ ছেকেণ্ডেৰী আৰু ডিএলএডৰ পৰাও 5% মাৰ্ক আহিব। গতিকে এই কেণ্ডিডেটজনৰ টেটৰ পৰাই অকল 56.667% আহিল যিজন কেণ্ডিডেটে টেটত 100 মাৰ্ক পাইছে। কাৰণ যিবোৰ কেণ্ডিডেট বঞ্চিত হৈছে সেইবোৰ কেণ্ডিডেটে বাৰে বাৰে টেট দি থাকিছে, বাৰে বাৰে কিন্তু পাছো কৰিছে কিবা এটা টেটত। এতিয়া যদি কোনো কেণ্ডিডেটে 105 পাইছে, 150ৰ ভিতৰত 105 পাইছিলে, সেইবোৰ কেণ্ডিডেটৰ টেটৰ পাৰ্চেণ্টেজ হ'ব 70% টেটৰ পাৰ্চেণ্টেজ হ'ব। আৰু 70ৰ পৰা 85% যদি এইবাৰ যোগ হয় সেই কেণ্ডিডেটজনে এইবাৰ যোগ হ'ব কিমান 59.5 মাৰ্ক আহিব। 59.5 মাৰ্ক ক'ত আহিব, টেটৰ পৰা আহি যাব। আৰু যদি কোনো কেণ্ডিডেটে 110 পাইছে টেটত, টেটত 110 পাইছে, 150 মাৰ্কৰ পৰা 110 মাৰ্ক পাইছে, তেতিয়াহ'লে সেই কেণ্ডিডেটজনৰ টেটৰ পাৰ্চেণ্টেজ হ'ব 73.33% হ'ব টেটৰ। গতিকে সেই কেণ্ডিডেটজনৰ যিহেতু 73.33 টেটৰ পৰা পাৰ্চেণ্টেজ আহিছে, গতিকে সেই 73.33 টেটৰ পাৰ্চেণ্টেজৰ পৰা 85% মাৰ্ক যদি অনা হয় তেতিয়াহ'লে সেই কেণ্ডিডেটজনৰ মাৰ্ক হ'ব 62.33 মাৰ্ক। চ' এইবিলাক খালি টেটৰ পৰা আহিল 85% মাৰ্ক, বাকী হায়াৰ ছেকেণ্ডেৰীৰ পৰা 5%, ডিএলএডৰ পৰা 5% মাৰ্ক যদি আনি যোগ কৰা হয় গতিকে দেখা যাব যে এইবাৰৰ কাট অফ মাৰ্ক এল পি স্কুলত হাই যাব। কিয় হাই যাব, কাৰণ এইবোৰ কেণ্ডিডেটে হায়াৰ ছেকেণ্ডেৰী আৰু ডিএলএডত মাৰ্ক কম থকাৰ কাৰণে ইমান দিনে পোৱা নাছিল, কিন্তু বাৰে বাৰে টেট দি থকাৰ ফলত টেটত যথেষ্টখিনি মাৰ্ক পাইছে, 110, 115, 120 এনেকুৱা মাৰ্ক পোৱা কেণ্ডিডেট আছে চি টেটত। গতিকে সেই চি টেটৰ চাৰ্টিফিকেটটো দিব, গতিকে আল্টিমেটলি সিহঁতৰ পাৰ্চেণ্টেজটো হাই আহিব। মই জাষ্ট নৰ্মেল ৰেঞ্জৰ যিখিনি কেণ্ডিডেটৰ মানে টেটত মাৰ্ক আছে মোক কমেণ্ট কৰিছে যে মই 100 পাইছোঁ, মই 105 পাইছোঁ, 110 পাইছোঁ, পোৱাৰ সম্ভাৱনা আছেনে নাই। গতিকে আপোনালোকৰ এতিয়া হায়াৰ ছেকেণ্ডেৰী আৰু ডিএলএডত আপোনালোকৰ যিমান পাৰ্চেণ্ট আছে তাৰ পৰা আপোনালোকে 5% মাৰ্ক উলিয়াই, মই যেনেকৈ ওলাইছোঁ আপোনালোকে এনেকৈ উলিয়াই লৈ আহক। আপোনালোকে নিজে নিজে কেলকুলেশ্যন কৰিব পাৰিব আপোনালোকে কোনখন ডিষ্ট্ৰিক্টত এপ্লাই কৰে আপোনাৰ চাকৰিটো পাই যাব। আৰু ডিষ্ট্ৰিক্ট চইচ কৰাৰ ক্ষেত্ৰত আপোনালোকে কেনেকৈ সিদ্ধান্ত ল'ব তাৰ কাৰণে মোৰ ভিডিঅ' আছে, সেই ভিডিঅ' লিংক মোৰ এইখন ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব। আপোনালোকে বিচাৰিলে মোৰ এইখন ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত গৈ আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব পাৰে। তো ইমান সময় থকাৰ কাৰণে আপোনালোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, থেংক ইউ।